মই আছোঁ ডিক্সন কিনাৰ গাঁৱত সুখদেৱ দাদাৰ ঘৰত। সুখদেৱ দাদাৰ 10,000 বস্তু কিছুমান মানে মোৰ বসন্তীত শলমাৰি গাঁৱৰ পৰা ইয়ালৈ আপ ডাউন কৰি আছোঁ, মানে অনানিয়া কৰি আছোঁ। ছ' একটিপ আনিলোঁ, এই বস্তুবিলাক আনলোড কৰি আছে। আৰু সুখদেৱ দাদাৰ ঘৰটো চাওকচোন, বিউটিফুল কিন্তু, ৰাম ধুনীয়া। ইয়াত চুটি ছবি বনাব পাৰি কিন্তু দেই, ওচৰে পাঁজৰে যিবিলাকে শ্বৰ্ট ভিডিঅ' বনায় মানে ইয়াত আহি শ্বুটিং কৰিব পাৰি। চোতালত এটা ধুনীয়া লক্ষ্মী নাৰায়ণ মন্দিৰ আছে, এই মন্দিৰটো হেনো 1981 চনতে স্থাপন কৰিছিল। নমস্কাৰ বন্ধুসকল, মই আছোঁ বৰ্তমান শলমাৰি। চাওকচোন, পুৰা গাড়ীখন ভৰ্তি কৰি দিলোঁ, পুৰা ত্ৰিপাল আৰু কি কি আছে, কাপোৰ কাৰ্পেট, তেনেকুৱা এটা হেভি ভাড়া পাই গ'লোঁ আজি। আজি ৰাতিপুৱা কিন্তু বহুত ধাৰাষাৰে বৰষুণ দিছিলে কিন্তু দেই, কিন্তু বৰ্তমান চাওকচোন এনেকুৱা তিকা পথাৰত ওলালে। ৰ'দটো লাগে দুদিনমান নন ষ্টপ, কাৰণ বহু দিনৰ পৰা বৰষুণ দি আছে বুলি ক'লেও বেয়া নহয়। আৰু বৰ্তমান গৈ আছোঁ জুবিনদাৰ গান শুনি, জুবিনদাৰ গান আগৰ গানবিলাক এনেও হৃদয় চুই যায় আৰু ভাল লাগে, যেতিয়া শুনিলেও ভাল লাগে। একচুৱেলি জুবিনকে চিনেমা নাই, চিনেমা জুবিনকে গানা শুনে নাই, চিনেমা জুবিনকে কোন না গানা প্ৰিয় মানে তোৰ ভাল লাগে না বেছি ভাল লাগে। হেৰি কেইটা একটু টিপাল গিৰি কি জানো, জুবিনদাৰ গান শুনি গাড়ী চলাই যোৱা মজাটোৱে কিন্তু বেলেগ হয় নাই, কি বলেলা তোৰ নাম কি লাগে, ললিত তাঁতি, স্কুল স্কুল তো নাই চলা চৰ্টেলে কাহে এনে চৰ্টেলে উপায় নাই আৰু। আংশাৰিক জীৱন যেতিয়া আৰম্ভ কৰিলোঁ তেতিয়া দুটকা ইনকম কৰিবই লাগিব, যিহেতু মাইকী আছে ল'ৰা ছোৱালী আছে, হয় নাই বাৰু উপায় নাই। আগতে চাকৰি তাকৰি ধান মাথা নেমাৰিলোঁ, এতিয়া অটো চলাই আৰু